টাইপৰ দেখা যায় না লাল টিকটিক আহিছে দিছে পুৰা কেমেৰা চুবে ৰং নেকি হেল্ল' ফ্ৰেণ্ড আপোনালোকে গম পাইছে থাম্বনেইলত চাই যে আজি কি বনাবলৈ বিচাৰিছোঁ এইটোৱে হ'ল ছুইফ্ট ডিজায়াৰ আৰু ইয়াৰ ৰাতিপুৱা ষ্টাৰ্টিং প্ৰব্লেম হয় তো আমি চেক কৰিম কিয় প্ৰব্লেম হৈ থাকে প্ৰথমে ইঞ্জিন কভাৰটো খুলি ল'লোঁ 8 নম্বৰ টি লাগে 8 নম্বৰ দি খুলি লৈছোঁ তো এতিয়া আমি প্লাগৰ তাৰবিলাক খুলিব লাগিব এটা এটাকৈ টাইট থাকে অলপমান জোৰ দিব লাগে মানে গৰত ধৰি জোৰ দিব লাগিব মানে তাৰত ধৰি দিলে চিঙাৰ ভয় থাকে তো এইটো আমি খুলি ল'লোঁ 4টা থাকে তাৰপিছত আমি খুলিম এইটো তো এইটো হ'ল 8 নম্বৰ টি লাগিব তো এইটো ঢিলা দিব লাগিল খুলি আছোঁ খোলাৰ পিছত প্লাছ দি অলপমান ঢিলা দিব লাগে পুৰা নুখুলে তো এইটো টানিবও লাগে টানি ওলাই ল'লোঁ তো এইটোৱেই হ'ল এটাৰ প্লাগটো এতিয়া আমি চেক কৰিম এইটো বেটাৰী দি পজিটিভ লাইন লৈ তো বেটাৰী ওচৰতে আছে আমি গাড়ীৰ বেটাৰী দি চেক কৰিম এটা প্লাছত তার লগাই আৰু এটা মাইনাসটো প্লাস দি ধৰি এনেকৈ চেক কৰিলে দেখা পায় এইটো লাইন দিছোঁ মই পিছপিনে ভাল হ'লে গৰম হ'ব লাল হৈ যাব তো দেখা পাই আছে লাল হৈ আছে মানে এইটো ভাল আছে তো এইটো ভাল এটাটো এইটো আৰু বেলেগ এইটো আমি চেক কৰিম এনেকৈ এইটো ভাল নহয় এইটো কারেন্ট দি আছোঁ এইটো গৰম হোৱা নাই মানে এইটো বেয়া আছে আকৌ এবাৰ দি চাই আছোঁ তো নাপাই আছে বেটাৰী লাইন ভাঙা বেলেগ ফালে চাই তো আৰু মডেল এটাও বেয়া আছে আকৌ দেখা বেয়া চেক কৰি চাম তাৰপিছত ক'ব পাৰিম চেক কৰিবৰ কাৰণে এটা প্লাছ লাগিব আৰু এটা পজিটিভ লাইন এটা আৰ্থিং ল'ব লাগিব এই আৰ্থিং লগাই এইটো মেইন লাইন লগালোঁ এইটো বেয়া আছে কাৰেণ্ট আহি আছে দুটা সেন্সাৰ বেয়া সবটো দুখ দিব লাগিছিল এইটো হ'ল 4 নম্বৰ খোলা হৈ গ'ল কি খোলা যায় এইটো ভাল থাকাত লাগি আছে এইটো বেয়া আছে দেখা পাই আছে এইটো লাইন আছে কাম নকৰি আছে এইটো অলপ গৰম হৈ যাব তিনিটা বেয়া তেৰে বিনা জিন্দগী আঁখোঁ তো এইটো লৈ আহিলোঁ হাৰনামৰ পৰা এপেকেট 4টা থাকে ইয়াত এইটো 3টা আছে মানে এটা বিক্ৰী হৈ গৈছে তো 3টা বেয়া আমি 3টা নতুন লগাম তো এইটো 3টা নতুন আৰু এটা পুৰানি আমি এইটো এটা এটাকৈ লগাই দিম তো সকলোতে প্ৰথমে ভৰাই লওঁ এটা এটা কৰি ভৰাই টাইট দিম এইটো লগত মোৰ হিচাপত কিবা লাগিব মানে 8 নম্বৰ সৰু চকেট বা ডাঙৰ চকেট যেটো লম্বা সৰু চকেটটো নহয় লম্বা চকেটটো সেইটো দি বেছি ভাল হয় কাৰণ টি ডি লগালে ভাঙাৰ চান্স থাকে খোলাটো ভাঙাৰ চান্স থাকে কিন্তু আমি খোলা মানে লাহে লাহে করে খুলিছোঁ লগালোঁ এইটো মানে চকেটটো হ'লে বেছি ভাল হয় তো চাই থাকক আপোনালোকে এইটো এনেকৈ লগাম আমি টি ডি লগাম কাৰণ চকেটটো নাই তো এইবিলাক আগত ভৰাই লওঁ 4টাই তাৰপিছত আমি টাইট দিম ৰেঞ্জ দি টাইট দি আছোঁ এইটো টি হয় টিতে টাইট দি আছোঁ হাতে দিয়ে প্ৰথমে পুৰা টাইট দিব পাৰে কাৰণ থ্ৰেডটো লুজ আছে তো প্ৰথমে যিমান হাতে দি টাইট হয় সিমান দি দিব লাগিব তাৰপিছত ফিনিশ টাইটটো টি দি দিম অলপ অলপ ঢিলা আছে তো মানে হাতে দি টাইট হৈ যাব তো হাতে দি টাইট দিলেও প্ৰথমে
চাৰিটাই দি দিম, হাতেৰে টাইট। ৰাতিপুৱা ষ্টাৰ্টিঙৰ প্ৰব্লেম আছিল, মানে ৰাতিপুৱা এনেকুৱা হৈ থাকে যে মানে এবাৰ চেল্ফত ষ্টাৰ্ট নহয়, 3বাৰমান মাৰাৰ পিছতে ষ্টাৰ্ট হয়। তো সেইটো প্ৰব্লেম আছিল। এইটো ৰাতিপুৱা চেক কৰিলে গম পোৱা যাব, আৰু ইয়াৰ পৰাই হৈছে, কাৰণ 3টা কৰি বেয়া হৈছে প্লাগ, তো নিশ্চয় ইয়াৰ পৰাই হৈছে। তো আপোনালোকৰ গাড়ী যদি এনেকুৱা প্ৰব্লেম হয় ষ্টাৰ্টিঙত ৰাতিপুৱা ডিজেল গাড়ী, তো হিটাৰ ভেলভটো চেক কৰিব পাৰে এনেকুৱা এটা বেটাৰীৰ পৰা প্লাগটো খুলি। তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ।